ভাল নলগা কথাবোৰ। স্পন্দন পলাশ। আপোনাক ভাল লগাবলৈ মোৰ সিমানখিনি সামৰ্থ্য নাই, যিমানখিনি আনক বেয়া লগাবলৈ আপোনাৰ আছে। আপুনি কোৱা কথাবোৰ ভাল নলগা হৈছে, যিদৰে মই কোৱা কথাবোৰ মাজে মাজে ভাল লগা নাছিল আপোনাৰ। ভাল লগা নলগাক লৈ আপুনি তেতিয়া সচেতন নাছিল। মই সচেতন থাকোঁতেও আপোনাৰ ভাল লগা নাছিল কথাবোৰ। আপোনাৰ ভাল লগাই ভাল লগা আছিল কথাবোৰ। মোৰ ভাল লগাবোৰ মোৰ ভাল লগা আছিল। আপোনাৰ ভাল লগাবোৰ মোৰ ভাল লগা কৰি লৈছিলোঁ, আপোনাৰ ভাল লাগক বুলি। মোৰ ভাল লগাবোৰ আপোনাৰ ভাল লগাব নহ'ব বুলি এদিন জানি বোধ কৰোঁ। ভাল লগাবোৰ এতিয়া গৌণ, ভাল নলগাবোৰ এতিয়া গৌণ, ভাল নলগাবোৰ এতিয়া মৌন। ভাল লগা নলগাক কেৰেপ নকৰা আজিকালি আমি একোজন মস্ত গোৱাৰ। কথাৰ মহলা মাৰি মাৰি নৈৰ পাৰলৈ আহিব এদিন। আপুনি গোৱাৰ হ'ব, মই গোৱাৰ হ'ম, উখনা উখনি কৰিম। ভাল লগা নলগা কথাবোৰ কৈ দুন্দুভি বজাম। গাম ভাল লগা কথা, ভাল নলগা কথা। নৈত গা ধুম, শিলত ঠেকিচিম, চাম কাৰ হৃদয় সহজে নৈত ডুবে। ভাল লগা নলগাবোৰ ভাল লাগিব পাৰে কিজানি আপোনাৰ আৰু মোৰ। জানোচা, নকৈ লগা কথাবোৰ লগা হৈ পৰে ভাল লগা শাকুত। কিমান ক'ব আপুনি আজিকালি ভাল নালাগে কথাবোৰ।